नमस्कार मोर प्रिय बंधु बान्धवी सकल आपनालोक सकलोके मय सुप्रभात जनाइछो आशा राखिछो आपनालोक सकलोए कुशले मंगले आछे मय कणमणि कुलनीर परा पुनर एटि सरु ब्लग लै आपनालोकर ओसरलै आहिब खुजिछो आशा राखिछो आपनालोके मोक सहयोगिता करि आशीर्वाद दि आगबढ़ाई लै जाब बंधु बान्धवी सकल आजि मय मोर फुलनीर काखते थका এই তিতা বাহে তিতা ফুল কিছুমানে তিতা ধপত তিতা বুলিও কয় মই বাৰু তিতা ফুল বুলিয়েই কওঁ মোৰ ফুলনিত থকা এই তিতা ফুলজোপা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ চাওকচোন তিতা ফুলজোপা ইমান ধুনীয়াকৈ এনেদৰে ফুলবোৰ আহিব ধৰিছে আপোনালোকক মই দেখুৱাব খুজিছোঁ এই ফুলজোপা ঔষধ সম্পূৰ্ণ ঔষধিযুক্ত হয় এই ফুলজোপা পাতেই হওক বা ফুলেই হওক আমাৰ শৰীৰৰ বাবে বহুত উপকাৰী হয় এই ফুলজোপা যদি এক চামুচমান ফুল আমি চাহৰ দৰে ৰাতিপুৱা বনাই খাব পাৰোঁ তেনেহ'লে আমাৰ শৰীৰৰ বহু উপকাৰ হয় তেজ বঢ়োৱা আৰু কাঁহ আদি অসুখত এই ফুলজোপা বহুত ভাল কিনো কম এই ফুলজোপাৰ বিষয়ে এই ফুলজোপা সম্পূৰ্ণ ঔষধি গুণযুক্ত হয় বন্ধু বান্ধৱীসকল এইজোপা ফুল বহুত অসুখৰ বাবেই ভাল বহুত অসুখত এই ফুলজোপা ফুলজোপাৰ পাত আৰু ফুলৰ ৰসে বহুত উপকাৰ কৰে আমাৰ শৰীৰত আপোনালোকেও এই ফুলজোপা আপোনালোকৰ ফুলনিত স্থান দিব পাৰে এই ফুলজোপা লগাবলৈ তেনে সহজ হয় আপোনালোকে ক'ৰবাত যদি এই ফুলজোপা পায় তেনেহ'লে দুটা কাটিং লৈ আহিব কাটিং লৈ আহি এতিয়াতো ফেব্ৰুৱাৰী মাহ ধুনীয়াকৈ কাটিং লগাই দিব কাটিঙৰ দ্বাৰাই হৈ যায় মই এই ফুলজোপাৰ কাটিং মাজনীবাৰ ঘৰৰ পৰা আনিছিলোঁ মাজনীবাই মোক ইমান ঔষধি গুণযুক্ত ভৰপূৰ এজোপা ফুলৰ কাটিং দিয়াৰ বাবে মই মাজনীবাক বহুত ধন্যবাদ জনাইছোঁ এই ব্লগৰ দ্বাৰাই বন্ধু বান্ধৱীসকল আমাৰ কাৰণে এই ফুলজোপা বহুত ভাল সৰু ল'ৰা ছোৱালীক ইয়াৰ ৰস খোৱালে বহুত ভাল হয় লগতে আমি খালেও বহুত ভাল হয় সেইবাবে আমি সকলোৱে যদি আমাৰ ফুলনিত এই ফুলজোপা লগাওঁ তেনেহ'লে আমাৰ বহুত উপকাৰ হ'ব আপোনালোকেও আপোনালোকৰ ফুলনিত এই ফুলজোপা স্থান দিবচোন বন্ধু বান্ধৱীসকল আপোনালোকক এই ফুলজোপা মই এনেদৰে দেখুৱালোঁ এয়া চাওকচোন এনেদৰে সৰু সৰুকৈ এয়া ফুল আহিছে এয়া সম্পূৰ্ণ ফুলাই নাই এয়া চাওক সম্পূৰ্ণ ফুলা নাই ইয়াত চাওক ইমান এনেদৰে সৰু সৰু ফুল আহিছে সম্পূৰ্ণকৈ ফুলা নাই যেতিয়া সম্পূৰ্ণকৈ ফুলিব ফুলজোপা দেখিবলৈ বহুতেই ধুনীয়া হৈ পৰিব বন্ধু বান্ধৱীসকল চাওকচোন মোৰ কণমানি ফুলনি এই তিতা ফুলজোপা চাই আপোনালোকে বাৰু কেনেকুৱা পালে আহকচোন বন্ধু বান্ধৱীসকল মই এতিয়া এইবিলাক কাটিং মাটিত এনেদৰে লগাই ৰাখিছোঁ আপোনালোককো কৈছিলোঁ মই গোলাপৰ কাটিংবিলাক কেনেদৰে মই লগাই ৰাখিছোঁ আপোনালোকে সম্পূৰ্ণ চাই যাওকচোন গোটেই কাটিংবিলাক মই এনেদৰে লগাই ৰাখিছোঁ সেইবিলাক গোলাপৰ কাটিং হয় এয়া চাওকচোন এয়া এইজোপা জবাবজোপা ৰুবলৈ হৈছে জবাবজোপা ৰুবলৈ হৈছে মোৰ পাছত মই ৰুই দিম এজোপা এয়া চাওক সেইফালে সেয়া জবাব আৰু গোলাপৰ কাটিং কেনেদৰে লগাইছোঁ মই বন্ধু বান্ধৱীসকল চাওকচোন তেনেকৈ এয়া চাওক মই আপোনালোকক ভালদৰে ভিডিঅ' দেখুৱাব পাৰিছোঁ নে নাই নাজানো কেমেৰাই ভালকৈ আয়ত্ব কৰিব পাৰিছোঁ নে নাই মই সেইটোও নাজানো মই এনেদৰে এইবিলাক ৰাতিপুৱা গুটি গুটি এইবাবেই দিছোঁ মুৰ্গী আৰু মানিৰ কাৰণে নহ'লে মানি আৰু মুৰ্গীয়ে মোৰ কাটিংবিলাক চব উঠাই উঠাই লৈ যায় বহুত কাটিং এনেদৰে উঠাই উঠাই লৈ যায় এইবিলাক গোলাপত মোৰ হেৰি আহি গৈছে পাত আহি গৈছে এয়া চাওকচোন গোলাপত মোৰ তেনেদৰে পাত আহি গৈছে এইবিলাক কাটিং মই এনেদৰেই লগাই ৰাখিছোঁ ফেব্ৰুৱাৰী মাহত কাটিং লগোৱাটো ভালেই হয় কিন্তু সকলোবোৰ কাটিং নিজে জীৱিত হ'ব সেইটো মই নাজানো তথাপিও মই সেইকাৰণে অলপ বেছি বেছিকৈ কাটিং এনেদৰে লগাই ৰাখিছোঁ বন্ধু বান্ধৱীসকল এয়া চাওকচোন এয়া চাওক আপোনালোকে বন্ধু বান্ধৱীসকল চাওকচোন গোলাপজোপা
অকল গোলাপজোপা বুলিয়েই নহয় গোটেই ফুলবিলাকৰ অৱস্থা নোহোৱা হৈ গ'ল। বতাহ আৰু বৰষুণৰ বাবে গোটেই ফুল সৰি ফুলবিলাকৰ অৱস্থাই নোহোৱা হৈ গ'ল। মনটো বৰ দুখ লাগি আছে, কিন্তু কি কৰিম কওক, এইটো প্ৰাকৃতিক নিয়মেই হয়। বৰষুণো লাগে আমাক, বতাহো লাগে, কিন্তু ফুলবিলাক সৰি গ'লে বা ফুলবিলাকৰ এনেকুৱা অৱস্থা হ'লে মনটো বৰ দুখ লাগে আপোনালোকক। সেইবাবে মোৰ গোলাপজোপাও অকণমান শ্বেয়াৰ কৰিলোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে নতুন বন্ধু বান্ধৱীসকলে মোৰ চেনেলটো যদি চাই আছে আপোনালোকক মই বিশেষভাৱে অনুৰোধ জনাইছোঁ আপোনালোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আপোনালোক সকলোৱে মোৰ ব্লগটো শেষলৈকে চোৱাৰ বাবে মই আপোনালোক সকলোকে আন্তৰিকতাৰে ধন্যবাদ জনালোঁ।